শ্রোতা বন্ধু, অনুষ্ঠানটিলৈ আপোনালোকক স্বাগতম জানাইছো। আৰু আমি কথা পাতি আছিলো সত্ৰীয়া সংগীত তথা সত্ৰৰ বৰ্তমান আৰু ভৱিষ্যৎ সম্পৰ্কে। আমাৰ এই আলোচনাত ভাগ ল'বলৈ আমি দুগৰাকী আলোচকক আমন্ত্ৰণ জনাইছিলো। তেওঁলোক হৈছে শৈলেন শইকীয়াদেৱ আৰু শ্ৰীমতী সবিতা শইকীয়া। কালি আমি এই আলোচনাত সত্ৰীয়া সংগীত সম্পৰ্কে বহু কথা জানিলোঁ, বহু কথা পাতিলোঁ। আজি আমি শ্ৰোতাক জনাব বিচাৰিছোঁ অসমৰ সত্ৰৰ বৰ্তমান আৰু ভৱিষ্যত। আজিৰ এই আলোচনাৰ আগ ধৰি এয়া ষ্টুডিঅ'ৰ মজিয়াত মই জিন্তি ৰাণী ডেকা, আমাৰ দুয়োগৰাকী আমন্ত্ৰিত অতিথিলৈ মই নমস্কাৰ জনাইছোঁ। ছাৰ, আমি কালি বহু এই বিষয়ে কথা পাতিলোঁ, সত্ৰীয়া সংগীত সম্পৰ্কে বহু কথাই জানিলোঁ। আজি আমি যিহেতু সত্ৰতেই এই সংগীতৰ চৰ্চা হয়, সত্ৰীয়া সংগীতৰ চৰ্চা হৈছিল পুনতেই, আমি সেই সত্ৰসমূহৰ বিষয়ে কথা পাতিব খুজিছোঁ। এসময়ত অসমৰ সত্ৰসমূহ খুব জাকত জীৱিকা আছিলে, এক সুন্দৰ অনুষ্ঠান আছিলে, এক গৌৰৱ উজ্জ্বল অনুষ্ঠান আছিলে। বৰ্তমান সেই সত্ৰৰ ঐতিহ্য অটুট আছেনে? বৰ্তমান সেই সত্ৰৰ ঐতিহ্য অটুট নাই। হয়, মই যিখন সত্ৰত আছিলোঁ, নতুন কমলাবাৰী সত্ৰ মাজুলী, মই অন্য সত্ৰটো মই বাদেই দিছোঁ। মোৰ নিজে থকা সত্ৰখনৰ কথাই মই ক'ব বিচাৰিছোঁ। সেই সত্ৰখন মই থকাৰ অৱস্থাত আমাৰ সত্ৰৰ মই এটা বিৱৰণ এটা দিব বিচাৰিছোঁ। সত্ৰৰ চাৰিফালে চাৰিটা হাতী বুলি কয়, হাতী এটা হাতীত 20-25খন বহা থাকে। বহা মানে ঘৰ, মানে 20-25 ঘৰ থাকে, কিন্তু সেই ঘৰবিলাক একেটা লাইনত থকাৰ কাৰণে হাতী বুলি কোৱা হয়। তেনেকুৱা চাৰিফালে চাৰিটা হাতী থাকে, মাজতে নামঘৰ কীৰ্তনঘৰ থাকে, পুথি ভঁৰাল থাকে, আটাগিৰি থাকে। এইটো হ'ল সত্ৰৰ চমু বিৱৰণতা। মই যেতিয়া সত্ৰত আছিলোঁ সেই সময়ত এই চাৰিটা হাতীৰ ভিতৰত ভকতৰ সংখ্যা আছিলে, মোৰ এতিয়াও মনত আছে, 487 জন ভকতৰ সংখ্যা আছিলে। 487 জন ভকতৰ সংখ্যা আছিলে, ল'ৰাৰ পৰা বৃদ্ধলৈকে, সত্ৰাধিকাৰ, ডেকা সত্ৰাধিকাৰ, আলধৰা ইত্যাদি কৰি 487গৰাকী আছিলে। কিন্তু এতিয়া আজি সেই 487জনৰ ঠাইত এতিয়া উত্তৰ 87জনো নাই। চাৰিটা হাতী পূৰ্ণ হৈ আছে, কিন্তু ভকত নাই। বাইদেউ, আপুনি কি বুলি ভাবে, আপোনাৰ সত্ৰৰ সৈতে কেনেকুৱা সম্পৰ্ক? সত্ৰৰ সৈতে সত্ৰৰ মন্দ বুলি কৰিলে, সত্ৰটো এটা নমস্য অনুষ্ঠান এটা। মই আমাৰ মোৰ স্বামীদেৱৰ লগতে, তেখেতৰ লগতে মানে সত্ৰত যাওঁ, খুবেই ভাল পাওঁ। কাৰণ সেই সত্ৰৰ পৰা যিটো বস্তু জন্ম বুলি ক'ব পাৰি, সত্ৰৰে যিটো জন্ম, সত্ৰীয়া নাচ মই সৰুৰ পৰাই শিকিছোঁ। মোৰ সেই সত্ৰৰ লগত মই ভক্তিভাৱ এটাহে আছে, বাকী কিন্তু মই সত্ৰৰ বিষয়ে তেনেকৈ নাজানো, বা কেনেকুৱা কি পৰিৱেশ বা কি নাজানো মই। এখেতে ক'লে অকণমান যিখিনি কয় সেইখিনিয়ে জানো আৰু। এনেই মইতো মোৰ মানে খুবেই ভাল লাগে, গৈ ভালে ভাল পাওঁ আৰু, মানে ভক্তি অনুষ্ঠান হিচাপে মই যাওঁ তাত। হয়, তাততো সত্ৰসমূহতো তেনেকৈ মহিলাসকল বা ছোৱালীক ৰখা নহয়, উদাসীন নহয়। আৰু যিসমূহ সত্ৰত শিক্ষা যাগ দিয়া হয় সেইখিনি মূলতঃ ল'ৰাই হয়, কোনো ছোৱালী তোৱালী দিয়া নহয় সত্ৰৰ ভিতৰত। ছোৱালী তেনেকে প্ৰৱেশটো নাই, এই তিথি পালে উৎসৱত আপুনি ক'লে যে আপুনি সত্ৰৰ পৰা আহিছে, তাত আপুনি কি শিকিছিল? সত্ৰত আমাৰ এটা মানে পৰম্পৰা, যিটো নিয়ম, সত্ৰলৈ ভকত হ'বলৈ গ'লে ল'ৰাজনে প্ৰথমে কি শিকিব লাগিব, প্ৰথমতেই গুণমালা ভটিমা শিকায়। মই একদম সৰু, 4 বছৰ বয়স, ভটিমা শিকোৱাৰ পিছত তাত আমাৰ যিসকল, মই এতিয়া যাৰ লগত আছিলোঁ সেইজনক মই বুঢ়া ভকত বুলি মাতিব লাগে, আৰু মেইনজন আকৌ তেখেতৰ তলত যিজন আছে সেইজন আকৌ ডেকা বুঢ়া ভকত বুলি মাতিব লাগে। এনেকৈ পৰ্যায়ক্ৰমে মানে আমাৰ মাতাৰ এইবিলাক বেলেগ বেলেগ। আৰু ইজনে মোক যদি মোৰ বুঢ়া ভকতে মাতিছিলে, মই অ' কি বুলি এনেকৈ নহয়, এই চৈলেন ৰাম কিয় মতা গৈছে, এনেকুৱা কিছুমান শিক্ষা।
এইবিলাক সত্ৰীয়া পৰম্পৰা শিক্ষা। আৰু সেই বুঢ়া ভকতজনে আমাৰ সত্ৰত যিসকল বিভিন্ন দিশৰ অধ্যাপক আছে, খলুৱৈৰ অধ্যাপক বেলেগ, নৃত্যৰ অধ্যাপক বেলেগ, গায়নৰ অধ্যাপক বেলেগ, ওজাপালিৰ অধ্যাপক বেলেগ, নাম প্ৰসংগ কৰাৰ অধ্যাপক বেলেগ, নামত পাঠ পঢ়াৰ প্ৰসংগৰ বেলেগ, প্ৰত্যেকটো ছাবজেক্টৰে বিষয়ৰে একোজনকে অধ্যাপক থাকে। তে সেই ল'ৰাজন, যিজন ল'ৰা তালৈ নিব, সেই ল'ৰাজনক সেই অধ্যাপকসকলে ষ্টাডি কৰে, মানে তেওঁ বিষয়ে অলপ চায় কোনটো লাইনত নিলে ভাল হ'ব। গীতৰ ছাইডত নিব পাৰি, তাৰ মাতটো ভালনে, বৰ সুন্দৰ মাত, তেতিয়াহ'লে গায়নৰ লাইনত লৈ গুচি গ'ল। আৰু নাচত বৰ ভাল হ'ব দেই ল'ৰাটো, তেতিয়া বায়নলৈ লৈ যায়। কাৰণ আমাৰ সত্ৰত গায়ন বায়ন গালে নাচিব লাগে, নহয় নাচিব লাগে, সেইকাৰণে নাচত যিটো ল'ৰা পাকৈত হয় তেওঁ বায়নলৈ লৈ যায়, হাতেৰে নুবুলিলেও মৰিয়ে চৰিয়ে হ'লেও তাক হাত বোলাবই, তাৰমানে এইটো শিকাৰ এইটো লাইনটো। আৰু বিশেষকে গায়নৰ ছাইডটোত খুব মানে সুকণ্ঠ গায়ক হ'ব লাগিব, সুকণ্ঠ হ'ব লাগিব, আৰু সুকণ্ঠটো সকলোৰে নাথাকে, গতিকে সেই গায়কজনক খুব ষ্টাডি কৰি পেলাই তেওঁলোকে শিক্ষা দিবলৈ দিয়ে। আৰু তাৰপিছত খোল যিজনে শিকে, খোলত শিকোৱা অধ্যাপকজনে প্ৰথমতে এই বহা আমাৰ পীৰা থাকে, পীৰাবিলাকত টং টংকৈ মাৰিবলৈ দিয়ে, আঙুলিবিলাক টান হ'বলৈ, তাতে ছাউণ্ড প্ৰডাকশ্যনটো কেনেকৈ, অলপ এইখন পীৰাৰ ছাউণ্ডটো অকণমান টান, এইখনটো অকণমান ঢিলা, টাও ঢেই শীত এইবিলাক তেনেকুৱা খোলতে প্ৰথমতে আঙুলি বোলায়। তাৰপিছত সৰু চুঙা নিচিনা খোল থাকে, এইফালে ঢকুৱা, তামোলৰ এইফালে ঢকুৱা বান্ধি দিয়ে, তাত বজাবলৈ দিয়ে, সেইটোত যেতিয়া হাত আহিল তাৰপিছত আচল খোললৈ লৈ যায়, সেইটো হ'ল খোলৰ শিক্ষা। আৰু গায়নতো সেই তেনেকৈ ৰাগৰ প্ৰথমতে ৰাগ দিয়াব, ৰাগ শিকাব, শিকাই মেলি আৰু ক্ৰমান্বয়ে কোৰ্চ হিচাপে তেওঁক ওপৰলৈ গৈ শিকিব। আৰু এই অন্য শিক্ষা দিয়া হয়নে এইবোৰৰ উপৰিও, যি আমাৰ বেলেগত যেনেকৈ স্কুল স্কুলসমূহ আছে, আছে আছে, তাত আছে, সত্ৰৰ ভিতৰতে এল পি স্কুল, প্ৰাইমেৰী স্কুল আছে, আৰু সত্ৰৰ ভিতৰতে প্ৰাইমেৰী, প্ৰাইমেৰী পাছ কৰাৰ পিছতে সংস্কৃত টোল আছে, সংস্কৃত টোললৈ যাব নিদিয়ে, তাৰ পৰা হাই স্কুল পৰ্যায়লৈ যাবলৈ নিদিয়ে, তাৰমানে হাই স্কুলৰ ল'ৰা ছোৱালী চব এক এক হ'ব, কিন্তু আমাৰ সত্ৰৰ কম্পাউণ্ডৰ ভিতৰত যিখন সংস্কৃত টোল এল পি স্কুল আছে তাত ছোৱালী নাহে, গতিকে ছোৱালীৰ সংস্পৰ্শলৈ যাব নোৱাৰাকে এই তাৰ সেই সত্ৰৰ বান্ধৰীৰ ভিতৰতে ৰাখে। হাই স্কুললৈ গ'লে ছোৱালী পালে, কলেজ গ'লে ছোৱালী পালে, সমাজখনলৈ গ'ল, সেইকাৰণে সেইটোত খুব গুৰুত্ব দিছিলে। আৰু তেতিয়া উচ্চ শিক্ষা বুলিবলৈ নাছিলে, মই যেতিয়া আছিলো মই থকাৰ সময়তে আমি তিনিজনমান চাৰিজনমানে আমি হাইস্কুল গৈছো, দেই মোৰ লগৰ তেখেত এতিয়া থাকে কৃষ্ণকান্ত শৰ্মা, তেওঁ বানাৰস ইউনিভাৰ্চিটিৰ, তেওঁ মানে সংস্কৃতৰ প্ৰফেচাৰ বানাৰস ইউনিভাৰ্চিটি, তেওঁ মেট্ৰিক পাছ কৰি চিধা চিধা তালৈ গুচি গ'ল। কিন্তু আমাৰ দুৰ্ভাগ্য, আমি এনেকৈ থাকিব লাগে যে নহ'লে সত্ৰীয়াৰ এইখিনি কোনে হেৰি কৰিব, সেইকাৰণে আমি আপোনালোককো দৰকাৰ, আমি সিফালে যাবগৈ নোৱাৰিলোঁ, আমি সেইখিনিতে সীমাবদ্ধতা কৰি পেলাই আমি সত্ৰীয়াৰ ছাইডটোত বেছিকৈ লাগিলোঁ। তাৰপিছত এতিয়া কলেজ পৰ্যায়লৈকে গৈছে, কলেজ আছে মাজুলীত, কলেজলৈ যোৱা মানে আৰু উৰি গ'ল, আৰু সত্ৰৰ পৰা বাহিৰ হৈ গুচি গ'ল। আৰু সেইকাৰণে আগত সত্ৰলৈ নিলে ল'ৰাক হাই স্কুলৰ পৰ্যায়লৈ যাবলৈ নিদিয়ে, সত্ৰৰ ভিতৰত ৰাখি থৈ দিয়ে, সত্ৰত আমাৰ ল'ৰা ছোৱালী ভকত হোৱাৰ কম হোৱাৰ মানে কাৰণ এইটো যেনেই লাগে যে উচ্চ শিক্ষাৰ। আচলতে সত্ৰীয় সংগীত এনে এটা বিষয় বা বস্তু খুব নিৰলস সাধনা, কঠোৰ অনুশীলনৰ দৰকাৰ, সেই সংগীত আয়ত্ত কৰিব পাৰে, গতিকে বাহিৰা পৰিৱেশত পৰিলে তাৰ যি সাধনা, সেই সাধনাত বাধা ৰাখিছিল, কিন্তু সময় পৰিৱৰ্তন হ'ল, আজিকালি সমাজৰ মানুহে নিজৰ ল'ৰা বা ছোৱালীক উচ্চ শিক্ষাৰে শিক্ষিত হোৱাটো বিচাৰিছে, গতিকে সত্ৰৰ তেনেকুৱা এটা পৰম্পৰাগত শিক্ষাৰে দিব, পৰম্পৰাগত শিক্ষাও দিব, যদিহে সেই শিক্ষাৰে
শিক্ষিত হৈ তেওঁ সমাজত এখন ভাল স্থান পায়, স্বীকৃতি পায়, তেওঁৰ আৰ্থিক অৱস্থা মজবুত হয়, তেতিয়াহ'লে দিব, নহয় জানো? কিন্তু সত্ৰীয়া সাংস্কৃতিক পৰিৱেশত এই শিক্ষাৰ, এই কলাৰ চৰ্চা কৰি আমাৰ সমাজত কোনো এজন মানুহ খুব সুন্দৰভাৱে প্ৰতিষ্ঠিত নাই হোৱা। গতিকে মানুহৰ জীৱনৰ যিটো অনিশ্চয়তা, জীৱিকাৰ যিটো অনিশ্চয়তা, তেনেকুৱা এটা অনিশ্চিত ভৱিষ্যতত আজিৰ অভিভাৱক নপঠিয়ায়। তাৰ ওপৰতে, সেই কথাটোৰ ওপৰতে এতিয়া যে সত্ৰৰ, মই কথাটো উল্লেখ কৰিব বিচাৰিছো, সত্ৰৰ বৰ্তমান যিটো অৱস্থা, সেই বৰ্তমান অৱস্থাটো হৈছে সেইটো যিটো এতিয়া আলোচনা হৈছে, যে আগত সত্ৰলৈ ভকতৰ, ভকত হবলৈ ল'ৰা দিছিলে মাক দেউতাকে স্বইচ্ছাৰে দিছিলে, আৰু উদ্দেশ্যটো আছিলে মহান সৎসংগ, সত্ৰত সৎসংগৰ লগ পাব, তাত সৎ আলোচনা, সৎ আলাপ আলোচনা কৰিব, সৎ শিক্ষা ল'ব, তেওঁ পুণ্য কৰিব, পুণ্য নাম কীৰ্তন কৰিব, গুৰু সেৱা কৰিব, গতিকে তেওঁ সেই পুণ্য কাম কৰিলে তেওঁৰ পুণ্যৰ লগে লগতে মাক দেউতাকৰ, আমাৰো পুণ্য হ'ব, আৰু আমাৰ শ্ৰদ্ধ পুৰুষো উদ্ধাৰ হ'ব। তাতকৈ ডাঙৰ কথা, বৈষ্ণৱ সংস্কৃতিৰ যি গৰিমা, তাৰ প্ৰচাৰ প্ৰসাৰ হ'ব, তেওঁ যোগ দিব পাৰিব, তেতিয়া সেইটো উদ্দেশ্যৰে দিছিলে। কিন্তু আজিকালি কি হৈছে, আজিকালি তেনেকে দিয়া মানুহ নাই। আজিকালি সত্ৰলৈ ল'ৰা দিয়ে এঘৰ পৰিয়াল, এটা পৰিয়ালৰ তেওঁৰ ছয় সাতটা আঠটা ল'ৰা, আৰ্থিক অৱস্থা বেয়া, কোনোমতে হাজিৰা, দিন হাজিৰা কৰি খাইছে, এই দুটামান ল'ৰা পাৰিলে ক'ৰবাত থৈয়া, হয়তো ক'ৰবাত হোটেলে মটেলে চাকৰি কৰিবলৈকে দিলে, বা নহ'লে কাৰোবাৰ ঘৰত ৰাখিলে, আৰু সুবিধা খুব সুন্দৰভাৱে সহজতে থ'ব পাৰি সত্ৰ, সত্ৰত গৈ পেলাই এঘৰ ভকতক চম্ভাই দিলে, আঁতৰি আৰু আপোনাৰ বহাতে আৰু ল'ৰা দুটা থ'ব বিচাৰিছোঁ, এই ককায়েক ভায়েক দুটা তিনিটা এনেকৈও থয় একেলগতে। প্ৰথমতে আছিলে যিটো লক্ষ্য সত্ৰত থোৱা, তাৰ ব্যতিক্ৰম হ'ল এইটো যে আৰ্থিক দুৰৱস্থাৰ কাৰণে ল'ৰাটো সত্ৰলৈ থৈছে, সি আচলতে সত্ৰত থাকিবলগীয়া তাৰ যোগ্যতা আছে নে নাই সেইটো চিন্তা মা দেউতাকেও কৰা নাই, সত্ৰৰ যে কঠোৰ নীতি নিয়ম সেয়া চলিবলৈ পাৰিবলৈ নোৱাৰে, সেইটো চিন্তা কৰি সকলোৱে যাৰ ঘৰত, যি ঘৰত ভকতক দিছে, তেখেতেও সেইটো চিন্তা নকৰিলে, যা আনিছো ল'ৰাটো, মই কাম চাম কৰিব খাব আৰু থৈ গ'লো। তাৰপিছতো হ'ল এটা পৰিয়ালত দুটা ল'ৰা, এটা মস্ত অসাধ্য, চব ফালৰ পৰা দুষ্ট, মানে অসতি কাম কৰি ফুৰে, গতিকে এই ল'ৰাটো সত্ৰতনি ভাল হয় বা, আজিকালি এই দুটা উদ্দেশ্যতে সত্ৰত হয়, আৰু থলেও তাতো আকৌ এটা মানে বান দিয়ে যে মই থম হয় সত্ৰ, কিন্তু আমাৰ কলেজলৈকে কিন্তু কোবাব লাগিব, তুমি যেতিয়া কৈছা আৰু ল'ৰাইও যেতিয়া পঢ়িম বুলি কৈছে পঢ়োৱাম আৰু, কিন্তু কলেজ পোৱাৰ লগে লগে সি তাৰ পাখি গুচি নিদৰ্শন আছে, নোহোৱা নহয় তেওঁলোকৰ আকৌ মনবোৰ তাৰমানে এইখন সংসাৰলৈকে নাহে, যিখন বাহিৰৰ আমাৰ যিখন সমাজ, সেইখন সমাজৰ লগত তেওঁলোকৰ ভাৱ চিন্তা চৰ্চা একোৱেই নিমিলে, সেইকাৰণে তেওঁলোক তাতে থাকিব পাৰিছে, তেওঁলোকে সৎ চিন্তা কৰিয়ে থাকিব পাৰিছে, খুব এয়া আধ্যাত্মিক এটা বিষয় নহয়, সকলোৱে আয়ত্ত কৰিব নোৱাৰে, সকলোৱে কঠোৰ নীতি নিয়ম আচাৰ অনুষ্ঠানৰ মাজেৰে সত্ৰীয় সংগীত আচলতে শিকা হয়, এজন মানুহে সত্ৰীয় সংগীত তেনেকে শিকে, আৰু এই গুৰুজনাৰ ইমান বিশাল সম্পদ যে এখন সমাজলৈ বিয়পাই দিয়ে তেওঁৰ নিৰলস চেষ্টাৰে, তেওঁ সকলো মানুহ নোৱাৰে হয়, কিন্তু আমাৰ এই সত্ৰীয় যিখিনি সংস্কৃতি, সেই সংস্কৃতিখিনিৰ যদি চৰ্চা প্ৰজন্মৰ পিছত প্ৰজন্ম নোহোৱাকৈ থাকে, তেন্তে এসময়ত হয়তো বিলুপ্ত হৈ যাব, বিলুপ্ত হ'ব, ইমান গৌৰৱ উজ্জ্বল সেই বিলুপ্ত, মই সেইকাৰণে মই আগতে এটা কথা কৈছিলো যে ডক্টৰ মহেশ্বৰ নেওগ ছাৰে বহুত বছৰ আগতে এটা তেখেতে চিন্তা কৰিছিলে, সপোন দেখিছিলে যে এসময়ত সত্ৰবিলাক নাইকিয়া হ'ব, সত্ৰীয়া সংস্কৃতিক ধৰি ৰখা মানুহ নাইকিয়া হ'ব, গতিকে এতিয়া এই মুহূৰ্তত যিকেইজন সত্ৰীয়াৰ অধ্যাপক আছে,
সেই সকল থাকোতেই যদি আমি এটা সরকারিভাবে অনুষ্ঠান এটা কৰি পেলাই সেই সত্ৰীয়া সংস্কৃতি সত্ৰীয়া সংগীতখিনি যদি আমি সংরক্ষণ নকরো এটা সময় সত্রও নাইকিয়া হব, সত্ৰীয়া সংগীতও সত্ৰীয়া সংস্কৃতিও নাইকিয়া হয়ে যাব। সেইটো কারণে অহোপুরুষার্থ কৰিছিল কৰি এই ৰাজী সংগীত মহাবিদ্যালয় পাতিলে। কিন্তু তেখেতের যেটা চেষ্টা তেখেতের যেটা ইচ্ছা সেটা হয়ে নুঠিলেগে। সত্ৰীয়া সংগীতের ঠাই যেটা হিন্দুস্তানী সংগীতরে এই সত্ৰীয়া সংগীত ছাতি ধরে থাকছে, সত্ৰীয়া সংগীত উপলব্ধ ওলাবই নরা হল। সত্ৰীয়া সংগীতের মাত্র তিনটা গীত, বরগীত, খোল আর নৃত্য, এই তিনটায়। এই তিনটাক সহায়ক হিসাবে তেতিয়া সিলেবাসন করেছিল, খোলর লগত তাবলাটো দিছিলে, কথকর সত্ৰীয়াৰ লগত কথকটো দিছিলে আর বরগীতর লগত হিন্দুস্তানী সংগীতটো দিছিলে সহায়ক হিসাবে, মুখ্য নয়, গৌণ। সত্ৰীয়া সংগীতটো মুখ্য আছিল। এতিয়া কি হলে গোটেই সিলেবাসখন উল্টা পুল্টা করে পেলে গৌণ বস্তু মুখ্য মুখ্য পায়ালে আর এটা সত্ৰীয়াতকে হিন্দুস্তানী সংগীতর মানুষ তো ভর্তি হয়ে আছে। যিকি নহওক সেইটো তেনেকে গোল আর সেইটো যে কিবা এটা হব সত্ৰীয়া সংস্কৃতি তাত যে কি রক্ষণাবেক্ষণ হব সেইটো বহুত আশাক্ষীণ। কিয়নো মই এটা কথা কওঁ, কিয়নো সত্ৰীয়া নৃত্যত প্রথম আমি ৰাজী সংগীত বিদ্যালয়ত জয়েন করা ঘনকান্ত বৰা বৰুৱাই, মই শৈলেন শইকীয়া আর গোবিন্দ শইকীয়া বুলি এজন আছে, আমি তিনজন, আমি পুরোনার একদম অরিজিন। আমি তিনজনের ভিতর আমি দুজনে রিটায়ার ললো, এটা গোবিন্দ শইকীয়া আছে, পেনশন লওয়ার লগে লগে সত্ৰীয়া নৃত্যর হাত এটা যিজন ব্যক্তি আছে, গুরু আছে, অধ্যাপক শিক্ষক আছে, অপেনলি কৈছে যে মোৰ পৰা তোমালোকে সত্ৰীয়া পৰম্পৰা আচল শুদ্ধ বস্তুবিলাক নাপাবা, তোমালোকে মোৰ পৰা কম্পোজ কম্পোজহে পাবা। যদি এটা সত্ৰীয়া নৃত্যৰ এতিয়া ইমান ডাঙৰ অনুষ্ঠান এটাৰ তেওঁ অধ্যাপক হৈ তেওঁ যদি সত্ৰীয়া নৃত্যৰ আচল পৰম্পৰাখিনি নাপাবা বুলি কয়, তেতিয়া সেই অনুষ্ঠানত সত্ৰীয়া নৃত্য থাকিব নে জীয়াই থাকিব নে? এইটো বাৰু হয়, কিন্তু আমিতো জীয়াই ৰাখিব লাগিব। এই ধৰক আমাৰ অনুষ্ঠান বহু আছে, আমাৰ শংকৰী কলাকৃষ্টিক আগুৱাই নিবৰ বাবে বহু অনুষ্ঠান প্ৰতিষ্ঠান আছে। সেই অনুষ্ঠান প্ৰতিষ্ঠানসমূহৰ মাজত এটা যদি মত মানে ঐক্যতা এটা স্থাপিত হয় তেতিয়াহ'লে আমাৰ শংকৰী কলাকৃষ্টিক শুদ্ধ ৰূপত বিশ্বৰ বিভিন্ন প্ৰান্তলৈ আমি আৰু আমাৰ যি সত্ৰসমূহৰ কথা চলি আছে সেই সত্ৰসমূহৰ যি দুৰৱস্থা সেই দুৰৱস্থাৰ আগৰ যি প্ৰাণোচ্ছল আছিল জাকত চিলিকা সত্ৰসমূহ সেই কিছু পৰিমাণে চৰকাৰৰ ব্যৱস্থা ল'ব লাগে। এই ক্ষেত্ৰত মই আলোচনা এটা আগবঢ়াইছিলোঁ, চৰকাৰে বহুত আগবঢ়াইছে, তেওঁলোকৰ একোটা একোটা প্ৰতি বছৰে একোটা এটা অনুদান আগবঢ়ায়। কিন্তু এতিয়া যে মই আগতে কৈ গ'লোঁ যে ভকত হ'বলৈ ল'ৰা আগৰ সত্ৰবিলাকত কি আছিলে, প্ৰত্যেক ঘৰ বহা নহয়, এজন বহা সেইখনৰ এজন মুৰব্বীজন বুঢ়া ভকত, সেই বুঢ়া ভকতজনৰ নামত খেতিৰ মাটি আছিলে। তেওঁলোকে মই এঘৰ আমাৰ ঘৰত মই মুৰব্বী, মোৰ আণ্ডাৰত তিনি চাৰিটামান, মোৰ তলত তিনি চাৰিজনমান ভকতৰ ল'ৰা আছে আৰু সেই অনুপাতে গৰু ম'হ এইবিলাক চব আছে, সেইবিলাকো কৰিব লাগিছিলে। কিন্তু সত্ৰত অকল এই শিক্ষাই নহয়, আমি চব মানে খেতি পথাৰো কৰিব লাগিছিলে। সেইখিনি কৰা নিজে খেতি বাতি কৰি নিজৰ যিখিনি দৰকাৰ প্ৰয়োজনীয় গোটেইখিনি আমি নিজে কৰি লৈছিলোঁ। আৰু কেইখনমান সত্ৰ আছে, যেনে কিতাপৰ যিখন অৰিজিন কমলাবাৰী, সেইখনত গোঁসাই সত্ৰাধিকাৰী গোটেইখিনি দিয়ে, তেওঁলোকে খেতি পথাৰ কৰিবলৈ দৰকাৰ নাই। আউনী এটি আছে, দক্ষিণপাত আছে, তেওঁলোকৰ মানে হেৰি আছে, দেৱত্ব ব্ৰহ্মত্ব আছে, তেওঁলোকে সেইবিলাকৰ পৰা কল কাটল তুলি মেলি লৈ তেওঁলোকে ভকতসকলক চলাই থাকে। কিন্তু আমাৰ কমলাবাৰী, বিশেষকৈ মই থকা নতুন কমলাবাৰী সত্ৰখনৰ কথাকে মই বেছিকৈ কৈ আছোঁ, যে আমাৰ চব নিজস্ব মাটি ভেটি চব মোৰ নামতে ম্যাদী পত্তা, মই ঢুকালোঁ, মই মৰিলোঁ, মোৰ পিছত যিজন আহিলে তেওঁৰ নামলৈ হেৰি হৈ যাব বুলি তেনেকৈ পৰম্পৰা হিচাপে চলি আছে। এতিয়া যিটো অৱস্থা হৈছে, মাজুলীটো হ'ল বানপানীয়া বানপানী দেশ, তাত মাথাউৰি ভাঙি সত্ৰৰ খেতি কৰা মাটিবিলাক বালিয়ে পুতি পেলালে, খেতি কৰিব নোৱাৰা হ'ল। এতিয়া মগনীয়াৰ নিচিনা খজনীয়াৰ নিচিনাকৈ তেওঁলোকে ওপৰৰ পৰা চাউল ধান বিচাৰি পেলাই খাবলগীয়া হৈছে।
আৰু মই সত্ৰৰ বুঢ়া ভকত হিচাপে মই আৰু ক'ত আৰু সত্ৰৰ পৰা ওলাই যাম, এতিয়া মোৰ বয়স নাই, গতিকে মই ইয়াতে আৰু পজনে মগনীয়া কৰি খাম আৰু। এই দেখালে হ'ব, কিয় থাকিব তেনেকে এইটো ক্ষেত্ৰত মই মোৰ ফালৰ পৰা মই ক'ব বিচাৰিছো, এইটো ক্ষেত্ৰত সত্ৰাধিকাৰ গৰাকী মুৰব্বী তেখেতে যদি গোটেই বস্তুটো পৰ্যালোচনা কৰি পেলাই যদি তেখেতে ইচ্ছা কৰে এইখিনি নাইকিয়া কৰিব পাৰে, হয়তো তেখেতে ইচ্ছা কৰা নাই। এতিয়া যিকেইজন ভকত আছে, যিকেইজন সত্ৰীয়া নৃত্যৰ ল'ৰা আছে, গায়ন বায়ন কৰা ল'ৰা আছে, ভকত আছে, সেইসকলক যদি এটা মাহিলী বেতনৰ ব্যৱস্থা কৰি দিয়ে, বিশ হাজাৰ পঁচিছ হাজাৰ পঞ্চাছ হাজাৰ নালাগে, মাহে যদি পাঁচ হাজাৰকৈ এটা বেতনৰ ব্যৱস্থা কৰি দিয়ে যিকেইজন আছে, তেওঁলোক থাকিব, নহ'লে চব ওলাই গুচি গৈছে। এতিয়া নতুনকৈ ভাবিবৰ হ'ল, আচলতে ভাবিবৰ হ'ল, হয়, কাৰণ সময় সলনি হৈছে, মানুহৰ চিন্তা চৰ্চা সলনি হৈছে, গতিকে সেইবোৰৰ লগত খাপ খুৱাই যদি আমাৰ এই সংস্কৃতি জীয়াই থাকিব লাগে, আৰু কোনে জীয়াই ৰাখিব, মানুহে জীয়াই ৰাখিব, গতিকে সময়ৰ পৰিৱৰ্তনৰ লগে লগে হয়তো অলপ ইফাল সিফাল কৰি নীতি নিয়ম পৰম্পৰাৰ ইফাল সিফাল যত্ন কৰিলে নোৱাৰাৰ কাম একো নাই। তেখেতসকলে যদি সত্ৰাধিকাৰ হ'ল, মেইনলি তেখেতসকলেই কৰিব লাগিব, সত্ৰ সত্ৰাধিকাৰ তেখেতসকলে চৰকাৰক দিয়ক, দাখিল কৰক যে মোক বাজেট, মই ইমান টকাৰ বাজেট দিছো, মোক সত্ৰখন পৰিচালনা কৰিবলৈ টকা লাগে, চৰকাৰে দিব, চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ বহুতো স্কিম আছে, দিব, কিন্তু সেইটো মানে উচিত কৰ্তৃপক্ষৰ উচিতভাৱে উপস্থাপন কৰিব পাৰিব লাগিব, আকৌ টকাটো আহিলেও উচিতভাৱে ব্যৱহাৰ কৰিব পাৰিব লাগিব। এনেইতো আমাৰ বহুত শংকৰ মহাপুৰুষ গুৰুজনাক লৈ বহু অনুষ্ঠান, বহু প্ৰতিষ্ঠান আছে, নহয়, বহু মানুহ আগবাঢ়িও আহিছে, আৰু আপোনালোকে এই ক্ষেত্ৰত এই ক্ষেত্ৰখনত বহু দিনৰ পৰা লাগি আছে, আপোনালোকে বহু ভিতৰুৱা কথা গম পায়, আপুনি নিজেই সত্ৰৰ পৰা অহা, গতিকে আমি আশা কৰিম এই শংকৰদেৱৰ মহাপুৰুষজনাৰ বৈষ্ণৱ ধৰ্ম প্ৰসাৰ আৰু প্ৰসাৰৰ কাৰণে তেখেতে যিখিনি ব্যৱস্থা লৈছিলে, সত্ৰক ইমান এটা সুন্দৰ অনুষ্ঠান কৰি গঢ়ি তুলিছিলে, সেই পৰম্পৰা আকৌ মানে নতুন ৰূপত উজ্বলি উঠক আৰু সত্ৰসমূহে পুনৰ প্ৰাণ পাই উঠক, যাতে আমাৰ শংকৰী কলাকৃষ্টিৰ পুনৰ প্ৰসাৰ আৰু প্ৰচাৰ হয়, তাৰ বাবে আমি আশা কৰিব পাৰোঁ, নহয়, আশা কৰোঁ আজিৰ আমাৰ এই আলোচনাটি শুনি যিসকল এইখিনিতে আমাৰ শ্ৰোতাক মই জনাব খুজিছোঁ আৰু আমাৰ আপোনাকো জনাই মই ভাল পাইছোঁ যে কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ তেওঁলোকেও ভাবিছে যে তেওঁলোকৰ পাঠ্যক্ৰমত সত্ৰীয়া সংগীত সম্পৰ্কে এটা পাঠ্যক্ৰম ৰখাৰ ব্যৱস্থা কথা ভাবিছে, নিশ্চয় ভাল কথাই হ'ব, বহুত ভাল কথা হয়, আৰু আমাৰ যিসকল যিসমূহ বিশ্ববিদ্যালয় আছে, উচ্চ শিক্ষাৰ প্ৰতিষ্ঠান আছে বা বিদ্যালয় মহাবিদ্যালয় সকলোতে আচলতে সত্ৰীয়া সংগীত এক বিষয় হিচাপে দিব পাৰে, দিব লাগে, আৰু এটো অৱশ্যে অলপ ঐচ্ছিক এক ঐচ্ছিক বিষয় হিচাপে যদি দিয়া যায়, বাধ্যতামূলক নহয়, ঐচ্ছিক বিষয় হিচাপে যদি দিয়া যায়, নিশ্চয় বহু ল'ৰা ছোৱালীয়ে ইচ্ছা কৰা বেছি কৰিব, আৰু তেতিয়া এটা কি হ'ব যে এটা নিয়মত চলিব, এটা আৰ্হিত চলিব, নহয় জানো, এটা পাঠ্যক্ৰম যেতিয়া হ'ব, এটা আৰ্হিত চলিব, এটা নিয়মত চলিব, আচলতে সেই ব্যৱস্থাটো ল'ব পাৰে আমাৰ উচ্চ শিক্ষাৰ প্ৰতিষ্ঠানসমূহে, আৰু তেতিয়া বহু ল'ৰা ছোৱালী আগবাঢ়ি আহিব, আমাৰ ডিব্ৰুগড় ইউনিভাৰ্চিটিয়ে, হয়, তেওঁলোকে বিশ্ববিদ্যালয় ডিব্ৰুগড় বিশ্ববিদ্যালয়ে সত্ৰীয়া নৃত্যটো পাৰ্ফৰ্মিং পাৰ্ফৰ্মিং আৰ্ট হিচাপে তেওঁলোকে লৈছে, তাত মই দুবাৰ গৈছো, পৰিচালনিকালৈ আহিছো, কিন্তু অকণমান তাত প্ৰথম বস্তুটো অলপ খেলিমেলি এটা আছে, কিন্তু ভাল হ'ব পিছলৈ, আৰু এতিয়া সিদিনাখন আমি আমাৰ এটা এখন মিটিং আছিলে আমাৰ সত্ৰীয়া নৃত্যৰ এই প্ৰমাণ পত্ৰ অভিৱৰ্তন এখন আছিলে, তাত আমাৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ তেখেত বি চি আহিছিলে, তেখেতক আমি এটা অনুৰোধ জনাইছিলোঁ, তেখেতে একদম কথা দিছে যে মোৰ তিনি বছৰ কাৰ্যকাল আছে, এই তিনি বছৰ কাৰ্যকালৰ ভিতৰত মই সত্ৰীয়া নৃত্যৰ পাঠ্যক্ৰম পৰিৱৰ্তন কৰিবৰ কাৰণে মই অহৰহ চেষ্টা কৰিম, ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ে আশা কৰো অনাগত দিনত আমাৰ সত্ৰীয় সংগীত
এই সংগীতৰ ভিতৰত আমি সকলো সামৰি লৈছোঁ নহয় হয় আমি সংগীতৰ ভিতৰত সকলো সামৰি লৈছোঁ গীতং বাদ্যং নৃত্যং গীত বাদ্য আৰু নৃত্যৰ চৰ্চা হ'ব আমাৰ মহাবিদ্যালয় বিশ্ববিদ্যালয়সমূহে এই ক্ষেত্ৰত উচিত পদক্ষেপ গ্ৰহণ কৰিব আৰু আমাৰ এই শংকৰী কলাকৃষ্টি আকৌ নতুন ৰূপত উজ্বলি উঠিব সেই আশাৰে আমাৰ আজিৰ এই অনুষ্ঠানটি সামৰিছোঁ আপোনালোক দুয়োগৰাকী আলোচককে ধন্যবাদ জনাইছোঁ মোৰ ধন্যবাদ জনালোঁ Thank you.